ধন্যবাদ। সম্বর্ধনা পত্রটি আপনার আগত পাঠ করে দিছো। বৃহত্তর মৰাণত জিকিৰজাৰী সমন্বয় সমিতিৰ উদ্যোগত জে আৰ আৰ কমপ্লেক্সৰ প্ৰাংগণত প্ৰণাই থকা কাৰ্যসূচীৰে জিকিৰজাৰী অনুষ্ঠান পৰিৱেশন। জিকিৰজাৰী অনুষ্ঠানটি শুভ উদ্বোধন কৰে পদ্মশ্ৰী হেমপ্ৰভা চুতীয়াই। নিৰ্দিষ্ট বক্তা হিচাপে সদৌখম কবি সন্মিলনৰ প্ৰাক্তন সভানেত্ৰী জুলিয়ানা বেগমে ভাষণ প্ৰদান কৰে। কাৰ্যসূচীত তিনিগৰাকী ব্যক্তিক বিশেষভাৱে সম্বৰ্ধনা জনোৱা হয়। ক্ৰমে পদ্মশ্ৰী হেমপ্ৰভা চুতীয়া, সদৌখম কবি সন্মিলনীৰ প্ৰাক্তন সভানেত্ৰী জুলিয়ানা বেগম আৰু মৰাণ মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত উপাধ্যক্ষ মহম্মদ হাদী মুস্তাক হুছেইনক, ইয়াৰ পাছতে শিৱসাগৰ নামটিৰ জিকিৰজাৰী দলটোৱে জিকিৰজাৰী পৰিৱেশন কৰে। কাৰ্যসূচীত বহুকেইগৰাকী গণ্যমান্য ব্যক্তি উপস্থিত থাকে। জিকিৰজাৰী সমন্বয় সমিতিৰ যুটীয়া সম্পাদক কাজল কুমাৰ দাসে আঁত ধৰা অনুষ্ঠানত সমিতিৰ বিষয়ব্যাক্ৰমে সুভিত কুমাৰ ছেত্ৰী, তলুক্য চেতিয়া, খগেন ভৰালী, পবিত্ৰ চুতীয়া, আব্দুল জেলিল, আটাচুৰ কেন্দ্ৰীয় সমিতিৰ কাৰ্যকৰী সভাপতি দেৱজিৎ গগৈয়ে বক্তব্য ৰাখি ভাতৃত্ববোধৰ এনাজৰী অধিক শক্তিশালী কৰাৰ কথা কয়। একেখন মঞ্চত সমবেত হৈছোঁ জিকিৰৰ দৰে এটি সুন্দৰ অনুষ্ঠান উপভোগ কৰাৰ মানসেৰে। এই অনুষ্ঠানলৈ নিমন্ত্ৰিত জিকিৰ দলটিক মোৰ আন্তৰিক শুভেচ্ছা যাচিলোঁ। জিকিৰ লোক সংস্কৃতিৰ এক অনুপম সম্পদ। জিকিৰ আৰবী শব্দ, ইয়াৰ বিশেষত্ব হ'ল আল্লাহৰ নাম স্মৰণ কৰা পুনঃপুনঃ। এই জিকিৰ আৰু জাৰী গীতসমূহ অসমত প্ৰচাৰ কৰিছিল আজান পীৰ চাহাবে। তেখেত আছিল এজন নিপুণ সংগীত শিল্পী, উদ্দেশ্য মাথো গীতৰ যোগেদি জনসাধাৰণক একতাৰ মন্ত্ৰ দিয়া, ধৰ্মীয় কৰণীয়সমূহৰ প্ৰতি সচেতন কৰাৰ লগতে সম্প্ৰীতিৰ চেতনাবোধ জাগ্ৰত কৰা। কাৰণ তেখেতৰ এই একতাৰ ধ্বনি প্ৰতিধ্বনিত হ'ল অসমৰ আকাশী বতাহে। আৰু আজি ইয়াত উপস্থিত হোৱা সম্প্ৰীতি সমন্বয়ৰ বান্ধোন কটকটীয়া কৰিবৰ কাৰণে চিন্তা কৰা লোকসকলক মোৰ সশ্ৰদ্ধ প্ৰণিপাত জনাইছোঁ, মোৰ আদৰ জনাইছোঁ, আৰু সকলোৱে যাতে আমি একে হৈ থাকি মৰম চেনেহ জনাইছোঁ, আৰু সকলোৱে যাতে আমি একে হৈ থাকি। সৰুতা সেইফালৰ পৰা আহিছিল, আহি তেওঁলোকে সমূলীয়াভাৱে আহি তেওঁলোকে পাইছিল কি ভাৰতবৰ্ষ। ভাৰতবৰ্ষৰ আজান আজমেৰ নামৰ ঠাইডোখৰত তেওঁলোকে ৰৈছিল, আৰু তাৰ পৰা তেওঁলোকে ভাগে ভাগে ভাগ হৈ হৈ বিভিন্ন ৰাজ্যলৈ গৈছিল, আৰু তেওঁলোকে নিজৰ ইছলাম ধৰ্মৰ কথাবিলাক প্ৰচাৰ কৰিবলৈ বিচাৰিছিল। সেইদৰে আহোঁতে আহোঁতে আমাৰ আজান পীৰ চাহাব, তেখেতৰ আজান পীৰ নাম নহয়, শ্বাহ মিলান, শ্বাহ মিলান চাহাবে কেইবাজনো সতীৰ্থৰ ভায়েক নবীক লগত লৈ আহিছিল অসমলৈ বুলি। অসমলৈ আহি তেখেতসকলে পুনতে সাজু নামৰ ঠাইডোখৰত, সাজু আমাৰ পুৱা মক্কা আছে, সাজু হৰগীৰ দেৱালয় আছে, হৰগীৰ মাধৱ দেৱালয় আছে, সেইখিনি তেওঁলোকে দেখিছিল যে মানুহখিনি অসমৰ তেখেতসকলে অসমৰ অসমীয়া মানুহখিনিৰ মাজৰ মনৰ বুজ ল'বলৈ পাৰিলে আৰু অসমৰ মানুহৰ উদাহৰণ, আৰু সেইসকলে অসমৰ প্ৰতি এটা আবেগ জাগি উঠিল। তেওঁ ভাষা শিকি তেওঁলোকে ক্ৰমান্বয়ে তেওঁলোকে তাতে ৰাজধানী গড়গাঁৱলৈ আগবাঢ়ি আহিল। গড়গাঁৱৰ ৰজাই সাংস্কৃতিক সমন্বয় মঞ্চ মৰাণৰ যুগত বৃহত্তৰ মৰাণবাসী ৰাইজৰ সহযোগত মৰাণৰ মাজমজিয়া জে আৰ কমপ্লেক্সৰ প্ৰাংগণত জিকিৰজাৰী অনুষ্ঠান অনুষ্ঠিত কৰা হৈছে। কাৰ্যসূচীৰ লগত সংগতি ৰাখি এই জিকিৰজাৰী অনুষ্ঠানটি আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰে পদ্মশ্ৰী হেমপ্ৰভা চুতীয়া ডাঙৰীয়ানীয়ে। তাৰপিছত নিৰ্দিষ্ট বক্তা হিচাপে বিশেষভাৱে আমন্ত্ৰণ জনাই আনিছিলোঁ সদৌখম কবি সন্মিলনৰ প্ৰাক্তন সভানেত্ৰী জুলিয়ানা বেগম ডাঙৰীয়ানী। জুলিয়ানা বেগম ডাঙৰীয়ানীয়ে নিৰ্দিষ্ট বক্তাৰ ভাষণ প্ৰদান কৰে। তাৰপিছতে আমি মৰাণৰ তিনিগৰাকী বিশিষ্ট ব্যক্তিক এই অনুষ্ঠানতে সম্বৰ্ধনা জনাইছিলোঁ। এইসকল ব্যক্তি হৈছে পদ্মশ্ৰী হেমপ্ৰভা চুতীয়া ডাঙৰীয়ানী, সদৌখম কবি সন্মিলনৰ প্ৰাক্তন সভানেত্ৰী জুলিয়ানা বেগম ডাঙৰীয়ানী, আৰু মৰাণ মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত উপাধ্যক্ষ মহম্মদ
হাদি মুস্তাক হুসেন ডাঙরিয়া। তারপরে আমি যাতে মরাণত ঐক্য শান্তি যাতে বিনষ্ট নহয়, ঐক্য শান্তি আমি নামটির পরা বিশেষভাবে আমন্ত্রণ করে আনিছো জিকির জারির দল, আর এই জিকির জারির দলে বিয়া সংগীত পরিবেশন করেছে। আল্লাহ